এইবার চকীখনত উল্টাকে বহি আছো, তো গম পাইছে এগৰাকী এনেকুৱা ছোৱালী আহি আছে যাৰ মূৰত থাকে ভৰি, ভৰিত থাকে মূৰ, নাকত থাকে কাণ, কাণত থাকে নাক, পকেটত থাকে মাথা, উল্টা পাল্টা কাকলি নাক, স্বাগতম জনাওক। এইটোকে কয় মুৰাহাৰা সিঙি দিয়া পাৰফৰ্মেঞ্চ। দিছ ইজ মুৰাহাৰা সিঙি দিয়া পাৰফৰ্মেঞ্চ। কিংকিনি কেছে লাগা ক্লিনা? প্ৰথমতে থ্যাংক ইউ, মই তোমাক অলপ আগতে বেক ষ্টেজত তাইক কৈছিলোঁ লাষ্ট এপিছ'ডৰ পাৰফৰ্মেঞ্চটো তাইৰ ইমান ছেটিছফাইং নাছিলে। ইনফেক্ট আই ৱাজ শ্বক যে তাই বটমত আহি গৈছিলে। আৰু তাইক মই আজি পাৰফৰ্মেঞ্চৰ অলপ আগতে কৈছিলোঁ যে তুমি মোক প্ৰমিছ কৰা যে ষ্টেণ্ডিং অ'ভেশ্যন লাগিব কিন্তু মোক, আৰু তাই অ'কে য়েছ বুলি কৈছিলে। থ্যাংক ইউ, মই তাত আহি পেলাই ক'ম। লাভ ডিট। আৰু ইমান তুমি যেতিয়া সেই কষ্টখিনি একদম ঘূৰি পেলাই, মই আই কেন আণ্ডাৰষ্টেণ্ড তোমাৰ মুখত, মানে মই সেইটো গোটেই তুমি যেতিয়া ফ্লিপ ষ্টিল শ্বি ৱাজ স্মাইলিং, তাই হাঁহি আছিলে, কিমান কষ্ট গোটেই বডিটো যেতিয়া উল্টা কৰি দিছে। থেংক ইউ চ' মাছ, তুমি মোৰ প্ৰমিছটো ৰাখিলা। এণ্ড দিছ ইজ পৰিচয় ছিজন টু। দণ্ডা দীক্ষুদা, আজি আমি ছেটিছফাইড, আমি আজি পুনৰ গাগলিনাক দেখা পাইছোঁ। Yes, from my side. Wow. আৰু এইবাৰ প্ৰিয়ংকা বা, মই ভাবি আছোঁ যে কেনেকৈ কৰিছে, কেনেকৈ, মানে একো বাকী নাই যেন, পিঠিত যেন হাড় নাই, মোৰ এনেকুৱা লাগিছে। খুব ভাল লাগিছে আৰু আগলৈ আৰু ভাল পাৰফৰ্মেঞ্চ আমি আশা কৰিছোঁ মোৰ ফালৰ পৰাও। য়েছ বিবৰ ভাই, গাগলিনা বিউটিফুল। And mere ko sabse best cheez aapki ye lagti hai ki aap itni difficult cheeze karte ho na stage pe, aapka face pe wo bilkul bhi nahi aata, ki matlab it's so tough. main to mere se to wo jo bhi bolte hain wo waise baitha bhi nahi jata. aap to kaise bhi baith jao, matlab uth jao. to good luck and love the performance, most welcome. to gaglina hokolore pora yes thik ase ahon grahan. thank you.